নমস্কাৰ বন্ধু বান্ধৱীসকল বাস্তৱনৰ নতুন এটা ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনালোঁ বন্ধু বান্ধৱীসকল আজি আচলতে বিষয়টো কোনো ধৰণৰ পাঠ্যক্ৰম অথবা আনুষ্ঠানিক শিক্ষাৰ লগত জড়িত নহয় যদিও আনুষ্ঠানিক আৰু অনানুষ্ঠানিক শিক্ষা দুয়োটাৰ মাজৰ সম্বন্ধ ৰাখিয়ে মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ বন্ধু বান্ধৱীসকল আচলতে বৰ্তমান সময়খিনি আজি বহুত গৰম উঠিছে বৰ্তমান সময়খিনিত যি ৰকমৰ এইচ এছ এল চি আৰু এইচ এছ পৰীক্ষাৰ ৰিজাল্ট দিলে তাক লৈ যদিও বা ভাল ভাল মাৰ্কছে পাইছে কিন্তু সেই সম্পৰ্কত মই মুঠেও সন্তুষ্ট নহয় কাৰণ নাম্বাৰ বেছি পাওক বা সৰহ পাওক কম পাওক তাৰ কোনো মাইণ্ড নাৰাখে মানে কোনো ধৰণৰ গুৰুত্ব নিদিয়ে যদিহে পৰীক্ষাত তেওঁলোকে বহিলেহেঁতেন তেনেহ'লে খুব কম নাম্বাৰে পাওক বা বেছি নাম্বাৰে পাওক ইয়াত আমাৰ ক'বলগীয়া একো নাথাকিলহেঁতেন আৰু অতিকৈ দুখজনক কথা পৰীক্ষা নিদিও ফেইল কৰাই দিয়াটো কাৰণ পৰীক্ষা নিদিও ফেইল কৰাই দিয়াটো সেইটো বহুত ডাঙৰ কথা আৰু যিসকল ল'ৰা ছোৱালী এতিয়া ফেইল কৰিছে তেওঁলোকে প্ৰতিবাদত নামিব লগা হৈছে এইটো বৰ দুখ লগা কথা কাৰণ বহুত কষ্ট সিহঁতেও বহুত হেঁপাহেৰে পৰীক্ষাত বহে আৰু সিহঁতেতো কোনো মানুহেতো ফেইল কৰিম বুলিতো পৰীক্ষাত নবহে ন তো পাছ কৰিম বুলিয়ে যিহেতু পৰহি শিক্ষা বহিম বুলিয়েতো অন্ততঃ এদিন হ'লেও কিতাপ পঢ়িছিলে আৰু সিহঁতে অন্তত ইমানখিনি ল'ৰা ছোৱালী ফেইল কৰিছে তিনি পাৰ্চেণ্ট হওক পাঁচ পাৰ্চেণ্ট হওক ফেইল কৰিছে ত' ফেইল কৰিছে লাখত পাঁচ পাৰ্চেণ্ট হ'বলৈ হ'লে কিমান মানুহ হ'ব পাঁচ হেজাৰ হয় নে নহয় পাঁচ হেজাৰ ল'ৰা ছোৱালী ফেইল কৰিছে পাঁচ হেজাৰ ভিতৰত যে সেই ল'ৰা ছোৱালীখিনি ফেইল কৰিবই তাক কোনো চৰকাৰ বা কোনো কমিটিয়ে সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰে বা কোনো শিক্ষকে সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰে সেই পাঁচ হেজাৰ ভিতৰত অন্তত এশ বা পঞ্চাছজন হ'লেওতো পাছ কৰিলেহেঁতেন কেনেকৈ ক'ব পাৰি এইজন ল'ৰাই যে ফেইল কৰিবই বুলি হয়নে নহয় তো হায়াৰ ছেকেণ্ডেৰী কথাটো ক'বলৈ বিচাৰিছোঁ হায়াৰ ছেকেণ্ডেৰীত যি মোৰ ৰকমৰ মাৰ্কছ দিছে সেয়াক লৈ মই মুঠে সন্তুষ্ট নহয় কোনো ক'ব নোৱাৰে যে ফাৰ্ষ্ট ডিভিজন যোৱা ল'ৰা এটাই ফাৰ্ষ্ট ডিভিজন যাব আৰু থাৰ্ড ডিভিজন ল'ৰা এটাই থাৰ্ড ডিভিজন যাব বা ছেকেণ্ড ডিভিজন যোৱা ল'ৰা এটাই ছেকেণ্ড ডিভিজন হয় এইটো কথা মই মুঠে সন্তুষ্ট নহয় কাৰণ মই মোৰ কথা ক'বলৈ ধৰিছোঁ আজি সেইটো কাৰণে মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ আচলতে মই বৰাহুলা উচ্চতৰ মাধ্যমিক পৰীক্ষা স্কুলৰ পৰা ছেকেণ্ড ডিভিজন পাছ কৰিছিলোঁ ত' ফৰ্টি ফাইভ পাৰ্চেণ্টেজ মাত্ৰ মেট্ৰিকত হা মেট্ৰিকত মই ফৰ্টি ফাইভ পাৰ্চেণ্টেজ লৈ মোৰ স্থানীয় যিখন বিদ্যালয় আছে বৰাহুলা উচ্চতৰ মাধ্যমিক বিদ্যালয় তাৰ পৰা মই ফৰ্টি ফাইভ পাৰ্চেণ্টেজ লৈ পাছ কৰিছোঁ খুব কম মাৰ্কছ আছিলে সেইটো টাইমত আৰু মোৰ পঢ়াৰ একেবাৰে ইচ্ছা নাছিলে মেট্ৰিক দিয়া টাইমত তাৰপাছতে মই পঢ়া একদম ইচ্ছা নাছিলে কোনো ধৰণৰ শিক্ষানুষ্ঠানত নামভৰ্তি কৰা নাছিলোঁ প্ৰায় নামভৰ্তি শেষ হৈ গ'ল যিমানবিলাক কলেজ আছিলে সম্পূৰ্ণ শেষ হৈ গ'ল তাৰপাছতে ওচৰতে এখন নতুন জুনিয়ৰ কলেজ স্থাপন হ'ল প্ৰথম আমাৰ গাঁৱৰে লম্বেশ্বৰ চেতিয়া আৰু অন্যান্য দুই এজনৰ দায়িত্ব সহকাৰে লৈ পিনে এখন আমাৰ পানীতোলাতে এখন প্ৰাইভেট স্কুল খুলিছিলে তাতে মোক তেতিয়া ছাৰে আহিলে মোৰ সম্বন্ধীয় ককাইদেউ হয় তো তেখেতে আহিলে আহি ক'লে যে এনেকৈ স্কুল এখন প্ৰতিষ্ঠা কৰিছোঁ তুমি তাত এডমিশ্যন লোৱা যিহেতু মোৰ পঢ়িবলৈ একেবাৰে ইচ্ছা নাছিলে মোৰ তথাপি এডমিশ্যন নল'ম বুলিয়ে ভাবিছিলোঁ তাৰপিছত ঘৰত জোৰ কৰিলে যে এনেকুৱা এনেকুৱা কথা তোক পঢ়ি দে আৰু কৰি ল'লে মই ভাবিছিলোঁ খেৰ হেলাত কাম কৰিবলৈ গুচি যাওঁ আৰে এনেও গাধা ল'ৰা থাৰ্ড ডিভিজন ছেকেণ্ড ডিভিজন পায় কোনো ৰকম ছেকেণ্ড ডিভিজনত দুই নম্বৰ কাৰণে পাছ কৰিছোঁ কিন্তু পঢ়িনো কি লাভ আছে হয়নে নহয় আৰু অভিয়াছলি দিয়াচোন থাৰ্ড ডিভিজন ছেকেণ্ড ডিভিজন বুলি ক'লে মানুহে কেনেকুৱা হীন চকুৰে আছে আৰু ক'বলৈ গ'লে থাৰ্ড ডিভিজন বা ছেকেণ্ড ডিভিজন ল'ৰা ছোৱালী এটাই যে ফাৰ্ষ্ট ডিভিজন যাব নোৱাৰে সেইটো কথা মানে গাঁৱৰ বা চহৰৰ হোৱা মানুহক মূৰে মূৰে কোনে ভৰাই দিছে জাবৰ সোপা ত' কোনো ভৰাব নালাগে মানে এইটো কথা আৰু চৰকাৰে এই ক্ষেত্ৰত মানে ভৰাই দিছে এইটো কথা ত' মই আজি ক'বলৈ লৈছোঁ সেইটো কাৰণে মই ছেকেণ্ড ডিভিজন গৈছিলোঁ দুই নম্বৰ কাৰণে ফৰ্টি ফাইভ পাৰ্চেণ্টেজ অ'কে ত' তাৰপাছতে মই এডমিশ্যন ল'লোঁ হায়াৰ ছেকেণ্ডেৰীত তাত শিক্ষকসকলে বুজাইলে যে ছেকেণ্ড ডিভিজন বা থাৰ্ড ডিভিজন অহা ল'ৰা এটাই ফাৰ্ষ্ট ডিভিজনত যাব নোৱাৰে তাক কোনো কথা নাই সঞ্জীৱ তই চেষ্টা কৰ তই যদি নোৱাৰ আমাক কবি তো প্ৰত্যেক দিনাই একেটা বাক্যই মোক আহোঁতে যাওঁতে শিক্ষকসকলে মূৰত ভৰাই দিছিলে যে সঞ্জীৱ তই পাৰিবি সঞ্জীৱ তই পাৰিবি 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 তো চেনেলটোৰ নাম বাস্তৱ এডুকেশ্যন যদিও মোৰ প্ৰকৃত নাম সঞ্জীৱ চেতিয়া হয় মই পানীতোলাৰ হয় ত' মই সেনেকৈয়ে পঢ়িবলৈ আৰম্ভ কৰিলোঁ সঁচাকৈয়ে শিক্ষকসকলেতো মিছা কথা নকৰে থাৰ্ড ডিভিজন লোৱা তাৰপিছত ফাৰ্ষ্ট ডিভিজন যাব নোৱাৰিব যি ৰক মই এতিয়া দিলে ৰিজাল্টটো একদম ভাল নলগা নাই মোক খং উঠি আছে মোৰ সেইকাৰণে থাৰ্ড ডিভিজন লোৱা তাৰ যে ফাৰ্ষ্ট ডিভিজন যাব নোৱাৰিব ক'ত লিখিলে ক'ত পালে সিহঁতে পা গ'ল চব তাৰপিছত কথাটো হ'ল মই মই পঢ়িবলৈ ধৰিলোঁ বোলো পাৰিম নিশ্চয় পাৰিম কাৰণ যি মূলা বা সেই দুপাততে চিন সেই কথাষাৰ আজিৰ যুগত নুশুৰাই সেই কথাহে অতীততেই গ'ল এতিয়া বৰ্তমানত তুমি যি কৰা তাৰ ফল তুমি হাতে হাতে পাবা এইটোৱে নিম তুমি কাম কৰা ফল এতিয়াই পাবা অ'কে এইটো কোনো কথা নাই যি মূলাৰ পৰা সেই দুপাতত আছে সেইটো গ'ল ঘণ্টা গ'ল সেইটো পাল তাৰপাছত কথাটো হ'ল মই পঢ়িলোঁ আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিলোঁ আৰু পাছ কৰিলোঁ ছেভেণ্টি ওৱান পাৰ্চেণ্টেজ লয় ত' যদি মই পৰীক্ষা নিদি পিনে এইবাৰ যদি ৰিজাল্ট দিলেহেঁতেন মই যদি ইয়াত হ'লোহেঁতেন তেনে ফৰ্টি ফাইভৰ পৰা খুব বেছি পাঁচ নম্বৰ আহিলেহেঁতেন ফিফটি পাৰ্চেণ্টেজ আৰু সেই ফিফটি পাৰ্চেণ্টেজ লৈ মই ক'ত এডমিশ্যন ল'লোঁগৈহেঁতেন হা ত' মই এটাই কমিটিখনক সুধিব বিচাৰিছোঁ বা শিক্ষকসকলক যিহঁতে মাৰ্কছ দিলে সিহঁতক সুধিব বিচাৰিছোঁ মই ফৰ্টি ফাইভ পাৰ্চেণ্টেজৰ পৰা ছেভেণ্টি ওৱান পাৰ্চেণ্টেজ কেনেকৈ পালোঁ যে আপোনালোকে দিলে থাৰ্ড ডিভিজন যোৱাখিনিক থাৰ্ড ডিভিজনে দিলে ছেকেণ্ড ডিভিজন যোৱাখিনিক ছেকেণ্ড ডিভিজনে দিলে তেনেহ'লে মোক কি মাৰ্কছ দিলেহেঁতেন যিহেতু মই ফৰ্টি ফাইভ পাৰ্চেণ্টেজৰ পৰা ছেভেণ্টি ওৱান পাৰ্চেণ্টেজলৈ পাছ কৰিলোঁ মোক কি মাৰ্কছ দিলেহেঁতেন আপোনালোকে তো মোৰ প্ৰশ্ন উত্তৰ দিয়ক আপোনালোকে যে ছেভেণ্টি ওৱান পাৰ্চেণ্টেজ মই মাৰ্ক্স কেনেকৈ পালোঁ যে থাৰ্ড ডিভিজন লোৱাখিনি যদি থাৰ্ড ডিভিজনে যায় হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ডিভিজন যোৱাখিনি চেণ্ড ডিভিজনে যায় ত' এইটো আনচাৰ মই পাম বুলি আশা কৰিলোঁ চৰকাৰ তথা যিখন কমিটি গঠন কৰিছিলে আৰু কমিটিৰ লগত জড়িত মাৰ্কছ দিয়াৰ ক্ষেত্ৰত সকলোকে মোৰ এইটো প্ৰশ্ন মুকলি প্ৰশ্ন যে উত্তৰ দিয়ক মই ফৰ্টি ফাইভ পাৰ্চেণ্টেজৰ পৰা ছেভেণ্টি ওৱান পাৰ্চেণ্টেজ কেনেকৈ পালোঁ ত' এইটো উত্তৰ আপোনালোকে লৈ থাকিল মোৰ মানে খং উঠি আছে যে থাৰ্ড ডিভিজন যোৱা ল'ৰাটোক থাৰ্ড ডিভিজন বা ছেকেণ্ড ডিভিজন দি থৈ দিয়াটো সেইটো মই কোনো পথ্যই সহজ বা গ্ৰহণযোগ্য বুলি নাভাবোঁ আৰু সেইটোৱে কথাটো মেইন কথা এই মেইন কথাটো আজি সেইটোৱে যে মোৰ এটা মুকলি প্ৰশ্ন সেইটোৱেই